নমস্কাৰ প্ৰত্যেকগৰাকী বন্ধু বান্ধৱীসকলক এটা নতুন গুৰুত্বপূৰ্ণ ভিডিঅ'ত স্বাগতম জনাইছো বন্ধু বান্ধৱীসকল আজিৰ এইটো ভিডিঅ'ত আপোনালোকক গুৱাহাটী বিশ্ববিদ্যালয়ৰ অনলাইন ৰেজিষ্ট্ৰেশ্যনত লাইভ প্ৰুফ আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিম গতিকে ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু যদি আপোনালোকে এইটো চেনেলত প্ৰথমবাৰ ভিজিট কৰিছিল তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি যাবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ' সদায় আপোনালোকে এইখন চেনেলৰ যোগেদি লাভ কৰিব গতিকে আহক আজিৰ ভিডিঅ'টো আপোনালোকৰ সৈতে উপস্থাপন কৰোঁ এতিয়া মই আপোনালোকক লৈ আহিছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ যি ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া আছে তাৰে মই অফিচিয়েল ৱেবছাইট আছো আৰু ইয়াৰ লিংকটো মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি ৰাখিছোঁ তাৰ পৰা আপোনালোকে ডাইৰেক্টলি আহিব পাৰিব এতিয়া আপোনালোকে কেনেকৈ এই ফৰ্মখন ফিল আপ কৰিব আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে যদি নাচায় তেতিয়াহ'লে আপোনালোকে বহুতো ধৰণৰ অসুবিধাৰ সন্মুখীন হয় বা বিভিন্ন ধৰণৰ প্ৰব্লেম ফেচিং কৰে আগৰ ভিডিঅ'টোত আপোনালোকৰ 12,000 মান ভিউজ হৈছে তাৰে ভিতৰত বিভিন্নজন ছাত্ৰ ছাত্ৰীসকলে বিভিন্নজনৰ সমস্যাৰ সন্মুখীন হৈছে বুলি মোক কমেণ্ট কৰিছে গতিকে আজিৰ ভিডিঅ'টোত আপোনালোকক মই লাইভ প্ৰুফ দেখুৱাই দিবলৈ যত্ন কৰিম কেনেকৈ আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব ৰিকুৱেষ্ট কৰিম প্ৰথমতে আপোনালোকে নিজৰ নাম লিখিব অনলাইন ৰেজিষ্ট্ৰেশ্যন এপ্লিকেশ্যন ফৰ্ম এইখন চাওক এইখন আপোনালোকে প্ৰথমতে নিজৰ কেণ্ডিডেটছৰ নাম লিখিব আপোনাৰ নাম এজ পাৰ মেট্ৰিকুলেশ্যন চাৰ্টিফিকেট তাৰপিছতে আপোনালোকে এইটো বক্সত আপোনালোকৰ নিজৰ ফাদাৰ্ছৰ নেমটো লিখিব তাৰপিছত ইয়াতে মাদাৰ্ছৰ নেমটো লিখিব তাৰপিছত আপোনালোকৰ ভেলিড ইমেইল আইডি দিব আগৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাইছিলোঁ কিন্তু সেইটো ভিডিঅ'ত আপোনালোকৰ ডেমো আকাৰে দেখুৱাইছিলোঁ কিন্তু আপোনালোক লাইভ প্ৰুফ কৰি দেখুওৱা নাছিলোঁ তাৰ পৰা আপোনালোকৰ বিভিন্ন ধৰণৰ সমস্যা হৈছিল এতিয়া তাৰপিছত আপোনালোকে জেণ্ডাৰটো ছিলেক্ট কৰিব এতিয়া জেণ্ডাৰটো ছিলেক্ট কৰিবলৈ ইয়াতে ক্লিক কৰি আপোনালোকৰ মেল ফিমেল যিটো হয় আপোনালোকৰ সেইটো ছিলেক্ট কৰিব তাৰপিছত আপোনালোকে ইয়াতে আপোনালোকৰ ৰিলিজনটো ছিলেক্ট কৰিব আপোনাৰ যিটো হয় সেইটো ছিলেক্ট কৰিব হিন্দু মুছলিম বুদ্ধিজিম যিটো হয় সেইটো ছিলেক্ট কৰিব নেশ্যনেলিটিটো ইণ্ডিয়ান থাকিব ষ্টুডেণ্ট কেটেগৰীটো আপোনালোকৰ যিটো হয় সেইটো ছিলেক্ট কৰিব ST প্লেন ST হিল যিটো হয় আপোনালোকৰ সেইটো ছিলেক্ট কৰিব এজ পাৰ আপোনালোকৰ ইলিজিবিলিটি এতিয়া আপোনালোকে ইয়াৰ পৰা ডেট অফ বাৰ্থটো ছিলেক্ট কৰিব ডেট অফ বাৰ্থটো কিছুমানে কৈছে ডেট অফ বাৰ্থটো ছিলেক্ট নহয় এতিয়া চাওক ইয়াতে ডেট অফ বাৰ্থটো লিখি দিলে আপোনালোকৰ ডেট অফ বাৰ্থটো অট'মেটিকেলি আহি যায় গতিকে এইটো আপোনালোকে মন কৰিব আৰু তাৰপিছত ইয়াতে আপোনালোকৰ নিজৰ মোবাইল নম্বৰ দিব 10টা ডিজিটৰ মোবাইল নম্বৰ ইয়াতে আপোনালোকে এণ্টাৰ কৰিব লাগিব এতিয়া ইয়াতে চাওক এটা বক্স আছে চেক বক্স আৰ ইউ অলৰেডি ৰেজিষ্টাৰ্ড ইন GU গুৱাহাটী ইউনিভাৰ্চিটি যদি আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিত অলৰেডি ৰেজিষ্টাৰ কৰিছিল অৰ্থাৎ PG কোৰ্চ কৰিছে তেতিয়াহ'লে এইটো বক্স আপোনালোকে ফিল আপ কৰিব আৰু আপোনালোকে ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো দিব ৰেজিষ্ট্ৰেশ্যন ইয়াৰটো এনৰলমেণ্ট ইয়াৰটো আপোনালোকে দিব যদি আপোনালোকে PG কোৰ্চ কৰি আছে যদি আপুনি UG কোৰ্চ কৰিছে এইটো চেক বক্সটো আপোনালোকে ক্লিক নকৰিব তাৰপিছত আপোনালোকে আপোনালোকৰ যি কেণ্ডিডেটছৰ ৰেজিষ্ট্ৰেশ্যন ডিটেইলছ আছে ইয়াতে আপোনালোকে ফিল আপ কৰিব লাগিব ডিগ্ৰী টাইপটো আপোনালোকে প্ৰথমতে ছিলেক্ট কৰিব লাগিব যদি আপোনালোকে UG কোৰ্চ কৰি আছে তেতিয়াহ'লে আপোনালোকে আণ্ডাৰ গ্ৰেজুৱেট কোৰ্চটো ছিলেক্ট কৰিব যদি আপোনালোকে PG কোৰ্চ কৰিম বুলি ভাবিছে PG কোৰ্চ কৰি ফাৰ্ষ্ট ছেমৰ ৰেজিষ্ট্ৰেশ্যন কৰি আছে তেতিয়াহ'লে PG অৰ্থাৎ পোষ্ট গ্ৰেজুৱেট ছিলেক্ট কৰিব এতিয়া মই UG কোৰ্চ কৰিম এই UG কোৰ্চৰ ক্ষেত্ৰত এপ্লাই কৰিম গতিকে আণ্ডাৰ গ্ৰেজুৱেট ছিলেক্ট কৰিছোঁ তাৰপিছত আপোনালোকে ট্ৰেডিশ্যনেল ডিগ্ৰীটো ছিলেক্ট কৰিব তাৰপিছত ইয়াতে আপোনালোকৰ ডিগ্ৰীটো ছিলেক্ট কৰিব ডিগ্ৰীটো আপোনালোকৰ যিটো হয় সেইটো ছিলেক্ট কৰিব BA BSc BCom যিটো হয় সেইটো ছিলেক্ট কৰিব এতিয়া ইয়াৰ পৰা মই আপোনালোকক দেখুৱাই দিম BCom অনাৰ্ছ CBCS ছিলেক্ট কৰিছোঁ ইয়াতে যিহেতু CBCSৰ হয় BComৰ ক্ষেত্ৰত এজন ষ্টুডেণ্টক মই ছিলেক্ট কৰি আছোঁ ইয়াতে আহি গৈছে BCom অনাৰ্ছ CBCS ফাৰ্ষ্ট ছেমিষ্টাৰ আৰু তাৰপিছত কলেজটো ইয়াতে আহি যাব GU এফিলিয়েটেড আৰু এফিলিয়েটেড টু GU কলেজ এইটো আপোনালোকে যিটো হয় সেইটো ছিলেক্ট কৰিব যদি আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়ি আছে তেতিয়াহ'লে এফিলিয়েটেড কলেজ টু গুৱাহাটী ইউনিভাৰ্চিটি এইটো ছিলেক্ট কৰিব তাৰপিছত ইয়াতে আপোনালোকৰ বৰ্ডটো ছিলেক্ট কৰিব আপোনালোকে প্ৰিভিয়াছ ইয়াৰ পাছিং ইয়াৰ যিটো বৰ্ড হয় সেইটো ছিলেক্ট কৰিব তাৰপিছত কলেজ নেমটো ইয়াৰ পৰা আপোনালোকে ছিলেক্ট কৰিব ইয়াতে আপোনালোকৰ যিটো কলেজ হয় সেইটো আপোনালোকে কলেজ ছিলেক্ট কৰিব যিহেতু আমাৰ BS কলেজ হয় গতিকে BS কলেজটো ছিলেক্ট কৰিছোঁ এতিয়া আপোনালোকে ছাবজেক্ট নেমটো আপোনালোকে ছিলেক্ট কৰিব অট'মেটিকেলি আহি যাব কমাৰ্চ ছাবজেক্ট যিহেতু এইটো আহি গৈছে এতিয়া চাওক ইয়াতে আপোনালোকে HSৰ মাৰ্কশ্বিটৰ চিৰিয়েল নাম্বাৰ বা আপোনালোকৰ HSৰ যে মাৰ্কশ্বিটৰ ৰোল নম্বৰটো লিখিব লাগিব তাৰপিছত ইয়াতে মাৰ্কশ্বিটৰ চিৰিয়েল নাম্বাৰটো ক'ত পাব আপোনালোকে মই কৈ দিছোঁ মাৰ্কশ্বিটৰ ওপৰৰ ফালে আপোনালোকে MS নাম্বাৰ বুলি এটা লেখা থাকে আপোনালোকে MS 0102 এনেকুৱা লেখা থাকে সেইটো হৈছে আপোনালোকৰ মাৰ্কশ্বিটৰ চিৰিয়েল নাম্বাৰ সেইটো আপোনালোকে লৈ ল'ব আৰু তাৰপিছত ইয়াতে আপোনালোকে পাছিং ইয়াৰটো দি দিব আপোনালোকৰ মেট্ৰিকৰ যিটো যদিহে আপোনালোকে মেট্ৰিক দিছে মেট্ৰিকৰ আপোনালোকে যেতিয়া পাছ কৰিছে সেইটো আপোনালোকে ছিলেক্ট কৰিব আপোনালোকে যদি HS কৰিছে তেতিয়াহ'লে HS ছিলেক্ট কৰি চিম্পলি ৰেজিষ্টাৰ বটনত ক্লিক কৰিব এতিয়া মই এইখিনি সকলোখিনি বক্স মই ফিল আপ কৰি আপোনালোকৰ বাকী প্ৰচেছ দেখুৱাই দিবলৈ যত্ন কৰিম এই বক্সবিলাক আপোনালোকে ফিল আপ কৰি সম্পূৰ্ণখিনি ফিল আপ কৰাৰ পিছত আপোনালোকে চিম্পলি ৰেজিষ্টাৰ বটনত ক্লিক কৰিব এতিয়া ৰেজিষ্টাৰ বটনত যেতিয়া ক্লিক কৰিব ইয়াতে আপোনালোকক সুধিব আৰ ইউ শিউৰ টু ছাবমিট given roll number marksheet serial number and passing year because later you cannot edit it আপোনালোকে simply OK option click কৰিব OK option যেতিয়া ক্লিক কৰিব আপোনালোকৰ ওচৰত এনেকুৱা এখন পেজ দেখুৱাব আৰু ইয়াতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ
আৰু আপোনালোকৰ পাছৱৰ্ড দেখুৱাব তথা এইখিনি আপোনালোকৰ মোবাইলত OTP আহিব গতিকে আপোনালোকে সিম্পলি তাৰ ভিতৰত কি কৰিব সাবমিট বটনত ক্লিক কৰিব এইখিনি এটা আপোনালোকে ফটো মাৰি ল'ব তথা আপোনালোকে কম্পিউটাৰ হয় আপোনালোকে স্ক্ৰিনশ্বট ৰাখি ল'ব গতিকে এইখিনি যাতে আপোনালোকে কৰিবলৈ একেবাৰে নাপাহৰে এইখিনি যাতে আপোনালোকে স্ক্ৰিনশ্বট বা ফটো এখন লৈ লয় তাৰ ভিতৰত আপোনালোকে সিম্পলি ইয়াতে সাবমিট বটন আছে সৰি ক্লিক হিয়াৰ টু সাবমিট এক্সাম ফৰ্ম সিম্পলি এইটো বটনত আপোনালোকে সিম্পলি ক্লিক কৰি দিব এতিয়া কি কৰিব আপোনালোকে সিম্পলি তলৰ অপশনটোত ক্লিক কৰিব ক্লিক হিয়াৰ টু সাবমিট এক্সাম ফৰ্ম এইটো বটনত ক্লিক কৰিব ক্লিক কৰিলে আপোনালোকৰ ইয়াতে ৰেজিষ্ট্ৰেচন নাম্বাৰটো অটোমেটিক্যালি আহি যাব আৰু পাছৱৰ্ডটো আপোনালোকে সিম্পলি ইয়াতে এন্টাৰ কৰিব লাগিব ইয়াতে মই পাছৱৰ্ডটো কপি কৰি ৰাখিছিলো গতিকে ইয়াতে মই পাছৱৰ্ডটো সিম্পলি পেস্ট কৰি দিম আৰু পেস্ট কৰি দিয়াৰ পিছত আপোনালোকে ইয়াতে এটা ক্যালকুলেশন কৰিব লাগিব এই ক্যালকুলেশনটো আপোনালোকৰ সকলোৰে ক্ষেত্ৰত বেলেগ হ'ব আপোনালোকে এই দুটা ক্যালকুলেশন কৰি সিম্পলি লগইন বটনত ক্লিক কৰি দিব লগইন বটনত যেতিয়া ক্লিক কৰিব আপোনালোকৰ ওচৰত এক্সাম ফৰ্মটো খোল খাই যাব আৰু আপোনালোকৰ এই পাছৱৰ্ডটো সেভ কৰিব দিব যদি আপোনালোকে সেভ কৰিব বিচাৰে সেভ কৰি ল'ব এতিয়া তলৈ অকনমান স্ক্ৰল কৰিব স্ক্ৰল কৰিলে আপোনালোকৰ ইয়াতে সকলোখিনি ডিটেইলছ আহি যাব সিকিউৰিটি পাৰপাসৰ কাৰণে সম্পূৰ্ণৰূপে এইখিনি ব্লাৰ কৰা হৈছে আৰু আপোনালোকে তললৈ অকনমান স্ক্ৰল কৰিব স্ক্ৰল কৰি ইয়াতে আপোনালোকে কৰেসপন্ডিং এড্ৰেছ দিব লাগিব পাৰ্মানেন্ট এড্ৰেছ আৰু কৰেসপন্ডিং এড্ৰেছ যদি সেম হয় সেম বক্সত ক্লিক কৰিব সিম্পলি আপোনালোকে ইয়াতে আপোনালোকৰ ফটো আপলোড কৰিব লাগিব আৰু 7 নেক্সট বটনত ক্লিক কৰিব লাগিব বাকি প্ৰসেছখিনি আপোনালোক স্টেপ বাই স্টেপ দেখুৱাই দিবলৈ চেষ্টা কৰিম ভিডিওটো ওয়াচ কৰি থাকিব এতিয়া ইয়াতে আপোনালোকৰ যি কৰেসপন্ডিং এড্ৰেছ আছে এড্ৰেছখিনি আপোনালোকে ফিল আপ কৰিব ইয়াতে প্ৰথমতে আপোনালোকৰ গাৰ্ডিয়ানছৰ মোবাইল নম্বৰ দিব তাৰপিছত আপোনালোকৰ এড্ৰেছ দিব এড্ৰেছত আপোনালোকৰ ভিলেজ পোষ্ট অফিস আপোনালোকৰ ষ্টেট ডিস্ট্ৰিক্ট সকলোখিনি দিব আৰু পোষ্টেল কোড ইয়াতে আপোনালোকৰ ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব আপোনালোকৰ যিটো ডিস্ট্ৰিক্ট হয় ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব কৰেসপন্ডিং এড্ৰেছৰ লগত যদি পাৰ্মানেন্ট এড্ৰেছ সেম থাকে সেম কৰিব সেম অপশনত ক্লিক কৰিব আৰু ইয়াতে সিম্পলি আপোনালোকে ফটো আৰু সিগনেচাৰ আপলোড কৰিবলৈ সিম্পলি আপলোড বটনত ক্লিক কৰিব আৰু ইয়াতে আপলোড বটনত ক্লিক কৰি আপোনালোকে প্ৰতিটো আপলোড কৰি ল'ব আপলোড কৰি 7 নেক্সট বটনত ক্লিক কৰিব সকলোখিনি কৰি মই আপোনালোকক দেখুৱাই দিম এতিয়া ইয়াতে আপোনালোকৰ PDF বা ফটোৰ সাইজ আপোনালোকৰ 100 KB ৰ তলত হ'ব লাগিব সেইখিনি আপোনালোকে মন কৰিব এতিয়া মই সেইখিনি সম্পূৰ্ণ আকাৰে ফিল আপ কৰি দেখুৱাই দিছো এতিয়া ফ্ৰেন্ডসকল আপোনালোকে ফটো আৰু সিগনেচাৰ দুইটা আপলোড কৰিব ফটোৰ সিগনেচাৰৰ আপোনালোকৰ সাইজটো 100 KB তলত লাগিব আৰু ইয়াতে আপলোড কৰিব TC বা ৰেজিষ্ট্ৰেচন কাৰ্ড অৰ্থাৎ আপোনালোকে HS বা মেট্ৰিকৰ ৰেজিষ্ট্ৰেচন কাৰ্ডখন আপোনালোকে ইয়াতে আপলোড কৰি 7 নেক্সট বটনত ক্লিক কৰিব তাৰ আগতে আপোনালোকে ওপৰত দিয়া বক্সখিনি বা ওপৰত দিয়া যিখিনি ডিটেইলছ দিছে সকলোখিনি চাই কিনে আপোনালোকে 7 নেক্সট বটনত ক্লিক কৰিব এতিয়া মই 7 নেক্সট বটনত সিম্পলি এটা ক্লিক কৰি দিছো 7 নেক্সট বটনত যেতিয়া ক্লিক কৰিব আপোনালোকৰ ওচৰত এটা নতুন পেজ খোল খাই যাব আৰু ইয়াতে চাওক আপোনালোকৰ ফটো সাইজটো 100 KB 122 KB হৈছে ফটো সাইজটো অলপ কমাব লাগিব গতিকে ইয়াতে আপোনালোকৰ সকলোখিনি আপলোডিং হেক হৈ যাব পুনৰবাৰ আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব সিম্পলি তে মই 7 নেক্সট বটনত ক্লিক কৰি দিম 7 নেক্সট বটনত যেতিয়া ক্লিক কৰিব আপোনালোকৰ ওচৰত এটা নতুন পেজ খোল খাব আৰু এইখন হৈছে আপোনালোকৰ প্ৰিভিউ ফৰ্ম আৰু ইয়াতে আপোনালোকে সকলোখিনি ডিটেইলছ চাব পাৰিব তথা আপোনালোকৰ ফিজ ষ্ট্ৰাকচাৰ সকলোখিনি দেখুৱাব আপোনালোকে ইয়াতে আপোনালোকে মন কৰিব যদি কিবা ধৰণৰ বস্তু আপোনালোকে এডিট কৰিবলগীয়া আছে তেতিয়াহলে এইটো বক্সৰ পৰা বা এইটো পেজৰ পৰা আপোনালোকে সকলোখিনি এডিট কৰিব পাৰিব তথা আপোনালোকে যদি প্ৰিভিউ কৰিব বিচাৰে তেতিয়াহলে আপোনালোকে প্ৰিভিউ কৰি চাব পাৰে ইয়াতে প্ৰিভিউ অপশন ক্লিক কৰি আপোনালোকে আগৰ পেজলৈকে গুচি যায় আপোনালোকে যদি কিবা ধৰণৰ ভুল হৈছে এইখিনি চাব পাৰে এতিয়া ইয়াতে আপোনালোকে ফিজ ষ্ট্ৰাকচাৰ দেখুৱাইছে এনৰলমেন্ট ফিজ আৰু ৰেজিষ্ট্ৰেচন ফিজ টোটেল ফিজ মিলি আপোনালোকৰ 680 টকা আছে 680 টকাটো আপোনালোকে দুটা মাধ্যমত দিব পাৰিব আগৰ ভিডিওটো মই কৈছিলো ইয়াতে চাওক অনলাইন আৰু পে এট কলেজ লেভেল দুইটা অপশন আছে আপোনালোকে দুইটা মাধ্যমতে আপোনালোকে পেটো কৰিব পাৰে এতিয়া যদি অনলাইন পে কৰে তেতিয়াহলে কাৰ্ড বা আপোনালোকে UPI বা আপোনালোকৰ বিভিন্ন ধৰণৰ মাধ্যমৰ মাজেৰে আপোনালোকে অনলাইনত পে কৰি দিব পাৰে যদি আপোনালোকে কলেজ লেভেল পে কৰি বিচাৰে তেতিয়াহলে পে এট কলেজ লেভেল সিলেক্ট কৰি আপোনালোকে সিম্পলি তলত দিয়া চেক বক্সত ক্লিক কৰিব I hereby declare that all information above stated are correct and if you have any discrepancy অৰ্থাৎ ইয়াতে যিখিনি আপোনালোকৰ ডিটেইলছ এন্টাৰ কৰিছে সকলোখিনি যদি আপোনালোকৰ কিবা ধৰণৰ ভুল হৈছে তেতিয়াহলে আপোনালোকৰ ফৰ্মটো ৰিজেক্টেড বা আপোনালোকৰ ৰিজেক্ট হোৱাৰ চান্স থাকিব পাৰে গতিকে সেইখিনি আপোনালোকৰ পইচাটো আপোনালোকে ৰিফান্ড নাপাব সেইখিনি আপোনালোকক ইয়াতে কৈ দিয়া হৈছে এতিয়া accept and submit বটনত ক্লিক কৰিব তাৰ আগতে আপোনালোকে সকলোখিনি ফৰ্ম প্ৰিভিউ কৰিব এতিয়া ফ্ৰেন্ডসকল আপোনালোকে অনলাইন যদি পে কৰি বিচাৰে তেতিয়াহলে অনলাইনত পে কৰিব পাৰে এতিয়া মই এইখন এপ্লিকেশন ফৰ্মত পে এট কলেজ লেভেল সিলেক্ট কৰিছো আৰু পে এণ্ড কলেজ লেভেল সিলেক্ট কৰাৰ পিছত ইয়াতে চেক বক্সটো ক্লিক কৰিছো চেক বক্সটো আপোনালোকে ক্লিক কৰিব আৰু accept and submit বটনত সিম্পলি ক্লিক কৰিব অলপ সময় প্ৰসেসিং লব
প্ৰসেসিং লোৱাৰ পিছত ইয়াতে আপোনালোকে চাব পাৰিছে ডাউনলোডিং অপশন আহি গৈছে আৰু এইখন ডাউনলোডিং বটম আৰু ইয়াৰ পৰা আপোনালোকে ডাউনলোড কৰিব লাগিব ৰেজিষ্ট্ৰেচন ফৰ্ম আৰু ৰেজিষ্ট্ৰেচন ফৰ্মটো ক্লিক কৰিলে ইয়াতে আপোনালোকে চাব পাৰিছে আফটাৰ সাকসেসফুলি এপ্ৰুভেল ইউৰ এপ্লিকেশন বাই কলেজ you can download your fill up application form আৰু ৰিসিপ্টটো ডাউনলোড কৰিব পাৰিব কলেজৰ পৰা যেতিয়া আপোনালোকৰ ৰেজিষ্ট্ৰেচন প্ৰক্ৰিয়া সম্পন্ন হৈ যাব কলেজৰ পৰা যেতিয়া ভেৰিফাই কৰি দিব তাৰ পিছতে আপোনালোকে এই এপ্লিকেশন ফৰ্মটো ডাউনলোড কৰিব পাৰিব আশা কৰিছো ভিডিওটোত আপোনালোকক সকলোখিনি ইনফৰমেশন ভালকৈ বুজাই ক'ব পাৰিছো যদি ভাল লাগিছে ভিডিওটো লাইক কমেন্ট শেয়াৰ কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ